ডেইলি অনলাইন আৰ্নিং এপ্লিকেশ্যনৰ ভিডিঅ' পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই ন'টিফিকেশ্যন বেলটো অন কৰি পেলাই অল অপশ্যনত ক্লিক কৰি দিয়ক। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আজিৰ এই নতুন ফ্ৰেছ ভিডিঅ'টোলৈ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক মই গেম জব ৱেবছাইটৰ পৰা আপোনালোকে কেনেকৈ পে'টিএম কেছ আৰ্নিং কৰিব পাৰিব তাৰ বিষয়ে আলোচনা কৰিম। লগতে বন্ধুসকল, ইয়াত মই আপোনালোকক দেখুৱাই দিম যে মই এইটো ৱেবছাইটৰ পৰা কিমান পইচা উপাৰ্জন কৰিছোঁ আৰু মই আপোনালোকৰ ওচৰত লাইভ পইচা আৰ্নিং কৰি ৰিডিম কৰি দেখুৱাই দিম আৰু ডাইৰেক্ট পইচাটো পে'টিএম একাউণ্টত পাই যায় আৰু পইচাটোত কোনো মিনিমাম ৰিডিমৰ ধৰা বন্ধা কোনো নাই। যেই টকাই আৰ্নিং কৰিব পাৰিব সেই টকাই পে'টিএমত ল'ব পাৰিব আৰু তৎক্ষণাতে পইচাটো পাই যাব। তো বন্ধুসকল, দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো পোনপ্ৰথমতে আপোনালোকে মোৰ ভিডিঅ'ৰ টাইটেলত ক্লিক কৰি দিলে ৱেবছাইট লিংক বুলি লিংক এটা পাই যাব। সেই লিংকত যেতিয়াই ক্লিক কৰিব বন্ধুসকল, আপোনালোকৰ ওচৰত আহি যাব এনেকুৱা এটা পেজ, ৱেবছাইটলৈ লৈ আহিব আপোনালোকক। ইয়াত আপোনালোকে দেখা পাইছে গেম জব গেমছ খেলো পেচা যিটো। তো ইয়াত আপোনালোকে ষ্টাৰ্ট শুৰু কাৰে ক্লিক কৰি দিব। তাৰপিছত ইয়াত আপোনাক আপোনাৰ পে'টিএম মোবাইল নাম্বাৰটো খুজিব। তো বন্ধুসকল, ইয়াত আপোনাৰ পে'টিএম মোবাইল নাম্বাৰটো দি পেলাই নেক্সট অপশ্যনটোত ক্লিক কৰি দিব। তাৰপাছত আপোনাৰ সেই নম্বৰটোত এটা OTP কোড আহিব। সেই OTPটো ইয়াত দি পেলাই আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। আৰু যদি OTPটো আহোঁতে অলপ টাইম লয় তেতিয়াহ'লে এবাৰ ৰিচেণ্টত ক্লিক কৰি দিব। তাৰপাছত OTP আহি যাব। তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। তাৰপাছত এপ্লিকেশ্যনটোত আপোনাৰ একাউণ্ট ছাকচেছফুলি হৈ যাব আৰু আপোনাৰ ওচৰত এনেকুৱা পেজ আহি যাব। অ'কে, আৰু ইয়াৰে আপোনালোকৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰে, কোনো কথা নাই, আৰু ৱেবছাইটতো কৰিব পাৰে। মোৰ মতে ৱেবছাইটত কৰিলে বেছি ভাল হয় এনে এপ্লিকেশ্যনবোৰ ইনষ্টল কৰি ৰখাতকৈ। অ'কে, তো বন্ধুসকল, এতিয়া চাওক মই ৱেবছাইটটো অন কৰি আপোনালোকক ইয়াত লাইভ আৰ্নিং প্ৰুফ দেখুৱাম। তাৰ আগতে যেতিয়া মই ৰিফাৰ কৰিছিলোঁ পাৰ ৰিফাৰেল ইয়াত আপোনালোকে 2 টকা কৰি পায়। সেই ৰিফাৰ আৰ্নিং বনাছটো মই আপোনালোকক দেখুৱাই দিছোঁ। চাই লওক, ইয়াত 4জনক ৰিফাৰ কৰিছিলোঁ। ইয়াত দেখা পাইছে আপোনালোকে 2 টকাকৈ দেখা পাইছে। ইয়াত আপোনালোকে www.gamejob.com এনেকৈ 2 টকাকৈ পইচা এড হৈছে। তো বন্ধুসকল, এতিয়া মই পে'টিএম একাউণ্ট অ'পেন কৰি আপোনালোকক দেখুৱাই দিম পে'মেণ্ট প্ৰুফটো। আপোনালোকে চাই থাকক, একদম ধুনীয়া 100% ৰিয়েল হয়। বন্ধুসকল, আপোনালোকে দেখা পাইছে মই পে'টিএম একাউণ্ট অ'পেন কৰিছোঁ আৰু তলপিনে শ্লাইড কৰি দিয়াৰ লগে লগে আপোনালোকে হয়তো দেখাই পাইছে ইয়াত কেছবেক ৰিচিভ ফ্ৰম গেম জব। এই এপ্লিকেশ্যনটোৰ পৰা মই 8 টকাৰ ৰিডিম লগাইছিলোঁ আৰু পইচাটো মোৰ পে'টিএম ৱালেটত ৰিচিভ হৈ গৈছে ইনষ্টেণ্ট। আৰু এতিয়াও মই আপোনালোকক ইনষ্টেণ্ট পে'টিএম কেছ লৈ পেলাই দেখুৱাই দিম, আপোনালোকে চাই থাকক। তো এতিয়া আপোনালোকে এপ্লিকেশ্যনটোৰ পৰা কেনেকৈ আৰ্নিং কৰিব তো আপোনালোকক এতিয়া মই দেখাই দিম। তো চাওক, যেতিয়া এপ্লিকেশ্যনটো অ'পেন হৈ যাব এনেদৰে অ'পেন কৰি ল'ব আপোনালোকে। অ'কে, তো এতিয়া আৰ্নিং কৰিবৰ কাৰণে কি কৰিব লাগিব ভালদৰে চাই থাকক বন্ধুসকল। ইয়াত আপোনালোকে এটা অপশ্যন পাব, যেতিয়া থ্ৰী লাইনত ক্লিক কৰিব ওপৰৰ, ইয়াত এটা অপশ্যন পাব আপোনালোকে স্পিন দ্য হুইল। তো ইয়াত আপোনালোকে স্পিন কৰিও ইয়াত পইচা আৰ্নিং কৰিব পাৰিব। তো এতিয়া মই স্পিনত ক্লিক কৰি দিম। যিমানত পৰে মই সিমানে পইচা পাম। আৰু এইবোৰ হ'ল বাকী ষ্টিকাৰৰ নিচিনা যে এইবোৰ হ'ল তাৰমানে গেম খেলিও ইয়াত আৰ্নিং কৰিব পাৰি, সেই গেমৰ মানে কইনছ সেনেকুৱা চিষ্টেম। ইয়াত দেখা পাইছে আপোনালোকে মই 1 টকা ইয়াত জিকি গ'লোঁ। তো বন্ধুসকল, এতিয়া মই এইখিনি পইচাটো অ'কে কৰি দিম আৰু অ'কে কৰি দিয়াৰ লগে লগে মোৰ ৱালেটত সেইটো এড হৈ যাব। ইয়াত দেখা পাইছে আপোনালোকে কেছ অপশ্যনটোত এতিয়া মোৰ 9 টকা হৈ গ'ল, আগতে 8 টকা আছিল। অ'কে, তো এতিয়া আপোনালোকে আৰু এটা অপশ্যন পাব। ইয়াত মই আপোনালোকক দেখুৱাই দিছোঁ, এই থ্ৰী লাইনত ক্লিক কৰিব আপোনালোকে। থ্ৰী লাইনত ক্লিক কৰি পেলাই আপোনাৰ এনেকুৱা পেজ এখন আহি যাব থ্ৰী লাইনত ক্লিক কৰি দিয়াৰ লগে লগে। তো বন্ধুসকল, এই এপ্লিকেশ্যনটোৰ জৰিয়তে আপোনালোকে ডাইৰেক্ট মোবাইল ৰিচাৰ্জো কৰিব পাৰিব। মোবাইল ৰিচাৰ্জ অপশ্যনত যাই পেলাই এতিয়া ৰিফাৰ এণ্ড আৰ্ণ অপশ্যনত মই ক্লিক কৰি দিছোঁ। তলৰ পিনে আপোনালোকে দেখাই পাইছে ইয়াত তলৰ পিনে ৰিফাৰ এণ্ড আৰ্ণ এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনালোকৰ লিংকটো আহি যাব আৰু আপোনালোকে বন্ধুসকলক শ্বেয়াৰ কৰি ৰিফাৰ কৰিব পাৰিব। যেতিয়াই ৰিফাৰ এণ্ড আৰ্ণত ক্লিক কৰিব আপোনালোকৰ ওচৰত আহি যাব এনেকুৱা পেজ। ইয়াত আপোনালোকে দেখা পাইছে গেট ৰেষ্ট টু ইন ফৰ এভৰি নিউ চাইন আপ ফ্ৰম ইয়ৰ ৰিফাৰেল লিংক। গেট ৰেষ্ট টু ইন আফটাৰ ইয়ৰ ফ্ৰেণ্ড মেক্স হাৰ ফাৰ্ষ্ট ডিপ'জিট অফ ৰেষ্ট 5 অৰ মোৰ। ইয়াত পাৰ ৰিফাৰেল আপোনালোকে 4 টকা আৰ্নিং কৰিব পাৰিব। যেতিয়া বন্ধুসকলে আপোনাৰ ৰিফাৰেল লিংকটো পৰা ক্লিক কৰি ৱেবছাইটলৈ আহি পেলাই চাইন আপ কৰি ল'ব ফোন নম্বৰেৰে, তেতিয়া বন্ধুসকল আপোনালোকে 2 টকা পাই যাব। আৰু যদি আপোনাৰ সেই বন্ধুজনে 5 টকা আৰু এড কৰে ডিপ'জিট কৰে, মানে গেম খেলিবৰ কাৰণে ডিপ'জিট কৰে, তেতিয়াহ'লে আপোনালোকে আৰু 2 টকা এটা পাই যাব। এনেদৰে আপোনালোকে ইয়াত আৰ্নিং কৰিব পাৰিব। কপি ৰিফাৰেল লিংকত ক্লিক কৰি ল'ব, লিংকটো কপি হৈ যাব। শ্বেয়াৰ অন হোৱাটছএপত ক্লিক কৰি হোৱাটছএপত শ্বেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধুসকলক। ইয়াত মিনিমাম ৰিডিম মাত্ৰ 2 টকা। তো এতিয়া মই আপোনালোকক লাইভ ৰিডিম কৰিও দেখুৱাই দিম। দেখা পাইছে আপোনালোকে
উইথড্ৰল অপশ্যনত মই ক্লিক কৰি দিছোঁ এতিয়া যেতিয়া মই উইথড্ৰ অপশ্যনত ক্লিক কৰি দিম এনেদৰে অলপ লোডিং ল'ব আৰু যদি আপোনাৰ পে'টিএম একাউণ্ট নাই তেতিয়াহ'লে ডাইৰেক্ট মোবাইল ৰিচাৰ্জ কৰিব পাৰিব ইয়াৰ পৰা দেখা পাইছে জিঅ' ভডাফোন আইডিয়া এয়াৰটেল BSNL টাটা ডকমো আপোনালোকে যি ৰিচাৰ্জ লগাব পাৰিব তো মই ডাইৰেক্ট পে'টিএমত ল'ম পে'টিএমত ক্লিক কৰি দিছোঁ আৰু মই তেতিয়াই পে'টিএম একাউণ্টত দেখুৱাই দিছিলোঁ মোৰ পে'টিএমত কিমান পইচা আছে 95 অ'কে তো এতিয়া চাওক মই ইয়াত 8 দি পেলাই উইথড্ৰ অপশ্যনত ক্লিক কৰি দিলোঁ কনফাৰ্মত ক্লিক কৰি দিছোঁ মোৰ ডাইৰেক্ট চাইন আপৰ সেই নাম্বাৰটোতে পে'টিএমত পইচা আহি গ'ল তো ওপৰত দেখাই পাইছে আপোনালোকে ইউ হেভ ৰিচিভ এ কেছবেক অফ ৰেছ 8 দেখা পাইছে বন্ধুসকল এতিয়া মোৰ ৱালেটত পইচা দেখা পাইছে কেছত এতিয়া 1 টকা এটা থাকি গ'ল ইয়াত দেখা পাইছে উইথড্ৰ বনাছ 0 পইচা অ'কে তো এতিয়া মই ডাইৰেক্ট পে'টিএম একাউণ্ট অ'পেন কৰিম আৰু পে'টিএমত আপোনালোকক আৰু এবাৰ মই দেখুৱাই দিম তেতিয়া আপোনালোকৰ বিশ্বাস হৈ যাব অ'কে ইয়াত এবাৰ ৰিফ্ৰেছ কৰি দিম আমি চাই লওক আগতে 95 আছিল নহয় এতিয়া দেখা পাইছে 103 হৈ গ'ল দেখা পাইছে বন্ধুসকল আপোনালোকক ডাইৰেক্ট দেখুৱাই দিছোঁ এয়া চাওক 8 টকা গেম জব এপ্লিকেশ্যনত পৰা টাইমটো চাই ল'ব পাৰে আপোনালোকে 9টা 39ত ৰিডিম লগাইছোঁ চাই লওক ইয়াতো পইচাটো কেতিয়া আহিছে 9টা 38ত আহিছে এতিয়া 9টা 39 হৈ গ'ল তো বন্ধুসকল ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব লিংকটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আছে ফটাফট চাইন আপ কৰা ৰিফাৰ কৰক আৰু গেম খেলি আৰ্নিং কৰিব পাৰিব মিনিমাম মাত্ৰ 1 টকা তো 4জন বন্ধুক ৰিডিম কৰিলে ৰিফাৰ কৰিলে আপোনাৰ 8 টকা আৰ্নিং হৈ যাব তো আজিলৈ মানে গুড বাই